টিকলাৰ মাক পিতাকে মোক লোকেল গাৰ্জেন বুলি লিখি দিলা কেনে শুনছনা তাতে কি ইমান মহাভারত খান অসুদল কচোন এগলাহান চবেই মেথলিটোৰ কাৰণে হৈছে কালি ৰাতিপুৱা যাই ফেলে মই টিকলাৰ মায়াকুৰ বুঢ়াটো পাক মাৰি ছিঙি থৈ পঢ়িলে তোমাৰ মুখখনত এটা লাজ লাজ ভাৱ আনিব লাগিব এই লাজ লাগছে এই লাজ তাৰপিছত এই আঙুলিটো দি থুতলি থুতলি ধৰা চবে ধৰা বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত আৰু নিশা 10 বজাত।